টেমস নদীৰ পাৰত থকা ৱেষ্টমিনষ্টাৰ আবেৰ সমাধিস্থলত চিৰনিদ্ৰাত শুই পৰিল ব্ৰিটেইনৰ মহাৰাণী এলিজাবেথ দ্বিতীয়। এক মিনিটৰ মৌন প্ৰাৰ্থনাৰ অন্তত ৰাণীৰ কফিনত শেষ গজালটো মৰা হয়। স্বামী ফিলিপ আৰু ভগ্নী মাৰ্গাৰেটৰ সৈতেই একেলগে সমাধিস্থ কৰা হয় এলিজাবেথৰ নশ্বৰ দেহ। আৰু সমাধিস্থ কৰাৰ পূৰ্বেই ৰাণীৰ কফিন পাৰ্লিয়ামেণ্ট স্কুৱেৰ, পাৰ্লিয়ামেণ্ট ষ্ট্ৰীট, হোৱাইট হল, হৰ্চ গাৰ্ডছ, দ্য মল, কুইন্ছ গাৰ্ডেন, কনষ্টিটিউশ্যন হিল আৰু এপছলে ৱে হৈ ৱেলিংটন আৰ্কত উপস্থিত হয়। সমগ্ৰ শোভাযাত্ৰাটোত ৰাণীৰ কফিনক সংগ দিয়ে কিং চাৰ্লছ তৃতীয় আৰু ৰাজকীয় পৰিয়ালে। বিশ্বৰ অধিকাংশ লোকেই ৰাণীৰ শেষ যাত্ৰা উপভোগ কৰাৰ লগতে লণ্ডনৰ ৰাজপথত বীৰ দি বাট নোপোৱা অৱস্থা হয়। ৰাণীক সমাধিস্থ কৰাৰ পূৰ্বে হাউদি পাৰ্কত টুপ ধ্বনিৰে সন্মান জনোৱাৰ লগতে এক মিনিটৰ বুৰে বুৰে সমগ্ৰ প্ৰক্ৰিয়াটোত বিগ বেণ্ড বজোৱা হয়। অপাৰেশ্যন লণ্ডন ব্ৰিজৰ অধীনত সম্পূৰ্ণ কৰা হয় ৰাণীৰ শেষকৃত্য অনুষ্ঠান। মৃত্যুৰ দিনৰ পৰা পৰৱৰ্তী 10 দিন এই কাৰ্যসূচীৰ অধীনত ৰাণীৰ অন্তিম বিদায় জনোৱা হয়। ৰাণীক শেষকৃত্য অনুষ্ঠানত ৰাণীৰ যি শেষকৃত্য অনুষ্ঠান আছিল সেই অনুষ্ঠানত ভাৰতৰ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ লগতে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনো উপস্থিত থাকে। বিশেষভাৱে সজোৱা জেকুৱাৰ লেণ্ড ৰোভাৰত ৰাণীৰ কফিনটো উইনচাৰ কেচললৈ লৈ যোৱা হয়। শেষকৃত্য অনুষ্ঠানত বিশ্বৰ বিভিন্ন প্ৰান্তৰ 2000 VVIP উপস্থিত থকাৰ লগতে 9 বছৰীয়া প্ৰিন্স জৰ্জ আৰু 7 বছৰীয়া ৰাজকুমাৰী চাৰ্লটো উপস্থিত থাকে। ব্ৰিটেইনৰ 125টা চিনেমা হলত ৰাণীৰ সমাধি প্ৰক্ৰিয়া সম্প্ৰচাৰ কৰা হয়। ৰাণীৰ শেষকৃত্য অনুষ্ঠানত গড ছেভ দ্য কিং বজোৱা হয়। আৰু এনেদৰেই 10 দিনৰ পাছত অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰা হৈছে ৰাণী দ্বিতীয় এলিজাবেথৰ। টেমছ নদীৰ পাৰত থকা ৱেষ্টমিনষ্টাৰ আবেৰ সমাধিস্থলত ইতিমধ্যেই চিৰনিদ্ৰাত শুই পৰিল ব্ৰিটেইনৰ ৰাণী এলিজাবেথ দ্বিতীয়। স্বামী ফিলিপ আৰু ভগ্নী মাৰ্গাৰেটৰ সৈতে একেলগে সমাধিস্থ কৰা হয় এলিজাবেথ দ্বিতীয়ক। আৰু সমাধিস্থ কৰাৰ পূৰ্বে ৰাণীৰ কফিন পাৰ্লিয়ামেণ্ট স্কুৱেৰ, পাৰ্লিয়ামেণ্ট ষ্ট্ৰীট, হোৱাইট হল, হৰ্চ গাৰ্ডছ, দ্য মল, কুইন্ছ গাৰ্ডেন, কনষ্টিটিউশ্যন হিল আৰু এপছলে ৱে হৈ ৱেলিংটন আৰ্কত উপস্থিত হয়। আৰু সমগ্ৰ শোভাযাত্ৰাটোত ৰাণীৰ কফিনক সংগ দিয়ে কিং চাৰ্লছ তৃতীয় আৰু ৰাজকীয় পৰিয়ালে।